নমস্কাৰ, মোৰ অইন এটি বিদ্যালয় সকলোকে স্বাগতম জনাইছোঁ। মই ৰাতিপুৱাৰ পৰা ভাত খোৱা নাই, মানে এইকাৰণে এইকেইটা বনাইখিনি মই নিজে এইটো বনাইছোঁ আৰু এতিয়া খাম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক। ইয়াতে নৰসিংহ আৰু বিলাহী আৰু আলুৰ জোল আৰু এইটো মাছ ভজা আৰু ইয়াত কণী আছে আৰু বিলাহী আছে আৰু পিঁয়াজ আছে আৰু নহৰু আৰু ইয়াতে বইল কৰা শাক আৰু ভাত। মই এতিয়া ইচ্ছা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক ধুনীয়াকৈ। আৰু যোনে যোনে মোৰ চেনেললৈ নতুন গাইছে আপুনি ছাবস্ক্ৰাইব কৰি দিব আৰু মই ইচ্ছা কৰিছোঁ আপোনালোকে চাই থাকক ধুনীয়াকৈ।
বাঁহটো শেষ হ'ল, এতিয়া মই আনিলোঁ এইটো, এয়া বাঁহ আনিলোঁ আকৌ আকৌ দবাম। আজির বিহুটি ইয়াতে সমাপ্ত করছো, আজিলেক বাই বাই। পেট ফুল হওয়া মানে লাইক কমেন্ট শেয়ার সবসক্রাইব করে দিব।